আজি আৰম্ভ কৰোঁ ভাৰ্চু ইথিক্স ভিডিঅ'টো অলপ দীঘল হ'ব পাৰে আশা কৰিছোঁ শেষলৈকে চাব আৰু খুব গুৰুত্বপূৰ্ণ বিষয় প্ৰথম ভাৰ্চু ইথিক্স ভাৰ্চু শব্দটোৰ অৰ্থ আমি যদি চাওঁ ই গুড বিহেভিয়াৰ বা মৰালিটি বুজায় অৰ্থাৎ আমাৰ অসমীয়াত ক'ব গ'লে ভাল যিটো আচৰণ সৎ আচাৰ এই কথাটোকে ইয়াত কোৱা হৈছে আৰু ভাৰ্চু ইথিক্সৰ কনচেপ্টটো হৈছে এটা কেৰেক্টাৰ বেছ এপ্ৰ'চ হয় টু মৰেলিটি যিটো আমি নৈতিক শিক্ষা নৈতিক আদৰ্শ কওঁ and developed by Aristotle and other ancient Greeks. It is the quest to understand and live a life of moral character. So virtue ethics addresses not only the rightness or wrongness of individual action but also the characteristics behavior that a good person should strive for. অৰ্থাৎ ভাৰ্চু ইথিক্সৰ পৰা আমি এজন মানুহৰ ভাল আচৰণ কেনেকুৱা ধৰণৰ হ'ব লাগে বা কেৰেক্টাৰিষ্টিক্সবিলাক কেনেকুৱা হ'ব লাগে কেৱল মাত্ৰ ই সঁচা বা মিছা বা ভুল এইটোৰ ওপৰতে এজন ব্যক্তিৰ আচৰণটো নিৰ্ধাৰণ নকৰে দৰাচলতে ই এইটোও কয় যে হোৱাট টাইপ অফ বিহেভিয়াৰ্ছ এণ্ড কেৰেক্টাৰিষ্টিক্স ডেট এ গুড পাৰ্চন শুড ষ্ট্ৰাইভ ফৰ কেনেকুৱা ধৰণৰ আমি কেৰেক্টাৰ বা বিহেভিয়াৰ হোৱা উচিত সেই বিষয়ে ই আলোচনা কৰে ভাৰ্চু ইথিক্স হোল্ড ডেট An action is only right if it is an action that a virtuous person would carry out in the same circumstances. অৰ্থাৎ ভাৰ্চুৱাছ পাৰ্চন এজনে যিটো কৰে সেইটো তেওঁ যিকোনো চিটুৱেশ্যনতে কৰিব যিটো ৰাইট বুলি ভাবে সেইটো তেওঁ যিকোনো চিটুৱেশ্যনতে কৰিব আৰু সেইকাৰণে আমি ক'ব পাৰোঁ যে এই ভাৰ্চুৱাছ পাৰ্চন ইজ এ পাৰ্চন হু এক্টছ ভাৰ্চুৱাছলি একৰ্ডিং টু এৰিষ্টটল বাই Owning virtuous habits, people will likely make the right choice when faced with ethical challenges. আমি আগৰ ভিডিঅ'ত পাইছোঁ ইথিকেল ডিলেমা বা কগনিটিভ ডিলেমাটো কগনিশ্যনৰ লগত জড়িত যিটো ইনফৰমেশ্যন বা নলেজ লাভ কৰাৰ লগে লগে ছল্ভ হৈ যায় কিন্তু ইথিকেল ডিলেমা আমি সদায় দুটা ভুলৰ মাজৰ পৰা বাচিব লগা হ'ব পাৰে বা দুটাই ৰাইট দুটাৰ পৰা বাচিব লগা হ'ব পাৰে তেনেকুৱা যিটো ডিলেমা হয় তেনেকুৱা চেলেঞ্জেছৰ ক্ষেত্ৰত আমাক ভাৰ্চু ইথিক্সে আমাক সহায় কৰিব আমি কোনটো চইচ আমি ল'ম ৰাইট চইচটো আমাৰ কেনেকুৱা হ'ব লাগে সেই বিষয়ে আমাক ই আইডিয়া দিব নেক্সট আহিল ভাৰ্চু ইথিক্স হেল্পছ আছ আণ্ডাৰষ্টেণ্ড হোৱাট ইট মিনছ টু বি এ ভাৰ্চুৱাছ হিউমেন বিং এণ্ড ইট গিভছ আছ গাইড ফৰ লিভিং লাইফ উইদাউট গিভিং আছ স্পেচিফিক ৰুলছ ফৰ ৰিচল্ভিং ethical dilemma. According to this approach, a virtuous person always does right thing. ইয়াত যিটো মই লিখিছোঁ মই আগতেও কৈছোঁ যে a virtuous person always does the right thing. One can have Mahatma Gandhi as man of virtue. আমি মহাত্মা গান্ধীৰ এক্সাম্পল ল'ব পাৰোঁ আৰু এটা ইণ্টাৰেষ্টিং পইণ্ট আছে a virtuous personality may be real or mythological. গতিকে ভাৰ্চুৱাছ পাৰ্চনেলিটি অৰ্থাৎ যি মানুহে ভাৰ্চুৱাছলি কামবোৰ কৰে এই ৰিয়েল পাৰ্চন আমি পাব পাৰোঁ যেনেকৈ মহাত্মা গান্ধীক আমি ক'ব পাৰোঁ কেতিয়াবা কিছুমান ক্ষেত্ৰত আমাৰ মাইথলজিকেল হ'ব পাৰে গতিকে দুই ধৰণৰে হ'ব পাৰে পাৰ্চনেলিটি ভাৰ্চুৱাছ পাৰ্চনেলিটি ৰিয়েলো হ'ব পাৰে মাইথলজিকেলো হ'ব পাৰে এতিয়া নেক্সট আমি চাম ডিটাৰমিনেণ্টছ অফ ইথিক্স ডিটাৰমিনেণ্টছ বুলি ক'লে আচলতে কি চ'ৰ্চৰ পৰা ইথিকেল ষ্টেণ্ডাৰ্ডবিলাক এৰাইজ হয় বা পোৱা যায় সেই বিষয়ে আমি চাম কি ডিটাৰমাইন কৰে মানে কি চ'ৰ্চৰ পৰা আমি ইথিক্সটো ডিটাৰমাইন কৰিব পাৰোঁ আমি আগৰ ভিডিঅ'ত চাইছিলোঁ ৰিলিজন আছিল কনষ্টিটিউশ্যন আছিল ঠিক তেনেকৈ এতিয়া আমি ইয়াত চাম ফলোয়িং আৰ ফেক্টৰ্ছ ডিটাৰমিনেণ্ট হুইচ ডিটাৰমাইনছ ৱেডাৰ হিউমেন একশ্যন ইজ গুড অৰ বেড ইথিকেল অৰ আনইথিকেল জাষ্ট অৰ আনজাষ্ট ইয়াত ফাৰ্ষ্ট আহিলে ৰিলিজন ফাৰ্ষ্ট পইণ্টটো হৈছে ৰিলিজন এভৰি ৰিলিজন ইন দ্য ৱৰ্ল্ড এডভকেটছ ইথিকেল লিভিং এণ্ড লেইজ ডাউন চাম ইথিকেল প্ৰিন্সিপল অৰ ষ্টেণ্ডাৰ্ড এক্সাম্পল ল অফ কৰ্ম ইন হিন্দুইজিম গল্ডেন ৰুল ইন খ্ৰীষ্টিয়ানিটি চেৰিটি এণ্ড ইকুৱেলিটি ইন ইছলাম গতিকে আমি আগৰ ভিডিঅ'টো কৈছোঁ ৰিলিজনৰ পৰা আমি ইথিকেল ষ্টেণ্ডাৰ্ডটো আমি পাওঁ আজি হিন্দুৰ হিচাপে মই যিখিনি আমাৰ ৰিলিজনৰ কথাখিনি পালন কৰিম সেইখিনি মোৰ ৰিলিজনৰ ইথিকেল নৰ্মছৰ ভিতৰত পৰিব ঠিক তেনেকৈ কালচাৰো আহে মই আগৰ ভিডিঅ'ত কৈছোঁ আমি কেতিয়াবা ইউজ কৰোঁ এই ল'ৰাটো বৰ কালচাৰ নহয়ও ডেট মিনছ আমাৰ কালচাৰত যিখিনি আছে সেইখিনি যদি আমি মানি চলোঁ তেন্তে আমি সেই
মানুহজন বা ব্যক্তিজন আমি কালচাৰ্ড বা সংস্কৃতিবান বুলি কওঁ ঠিক তেনেকৈ এটা কালচাৰৰ পৰা আমাৰ ইথিকেল প্ৰিন্সিপলবিলাক ৰেইজ হয় ইয়াত দিয়া আছে কালচাৰ along with ancient religious texts also influences the ethical principles of a person. Culture acts as prescription for correct and moral behavior. For example, caring and respecting elders is considered ethical in Indian culture. Amar culture ami jikono byaktik log pale ami handshake koratke ami namaskar diu ba ami hewa janao gotike hekhini hoise amar culture bhitor thoka ethical behavior hoy. Next aibo society. এতিয়া ইয়াত আপোনালোকে নিজেই পঢ়িলে গম পাব যে সোসাইটিত কিছুমান ষ্টেণ্ডাৰ্ডছ মেইনটেইন কৰা হয় কিন্তু এটা ইন্টাৰেষ্টিং কথা হ'ল যে সোসাইটিত একসেপ্টেড বিহেভিয়াৰ হ'লেই যে ইথিকেল হ'ব তেনেকুৱা ধৰণৰ নাথাকে ইয়াত এটা এক্সাম্পল দিয়া আছে যে নাজি জাৰ্মানী ইজ এ গুড এক্সাম্পল অফ মৰেলি কাৰাপ্ট সোসাইটি ঠিক তেনেকৈ আগৰ দিনত সতীদা প্ৰথা আছিল সতীদা প্ৰথা পিছত বিলুপ্ত হ'ল কিন্তু সেই সময়ত সোসাইটিত একসেপ্টেড এটা প্ৰথা আছিল কিন্তু ইথিকেল অবভিয়াছলি নহয় সেইটো আমি সকলোৱে জানো এতিয়া যি ধৰণে সতী প্ৰথা বা চাইল্ড মেৰেজ এইবোৰ বেন কৰা হৈছে কিন্তু এটা সময়ত সোসাইটিত একসেপ্টেড বিহেভিয়াৰ আছিল গতিকে এইটো এটা খুব গুৰুত্বপূৰ্ণ সোসাইটিত যিবিলাক একসেপ্ট ষ্টেণ্ডাৰ্ড হয় সেইবিলাকক জেনেৰেলি ইথিকেল বুলি ধৰা হয় মেক্সিমাম পিপুলে যিটো কাম ফলো কৰে সেইটো ইথিকেল ধৰা হয় কিন্তু সকলো ক্ষেত্ৰতে সোসাইটিত একসেপ্টেড হ'লেই যে ইথিকেল হ'ব তেনেকুৱা নাথাকে নেক্সট পইণ্টটো হ'ল ল অফেন ইনকৰ্পৰেট ইথিকেল ষ্টেণ্ডাৰ্ড এতিয়া আমি সকলোৱে জানো আমাৰ দেশৰ যিবিলাক ল থাকে সেই লবিলাকৰ ওপৰত বেছ কৰি পেলাই আমি কামবিলাক কৰোঁ আৰু ল যেতিয়া আমি এবাইড বাই হৈ চলোঁ তেতিয়া তাক ইথিকেল বুলি কোৱা হয় দাজ উই কেন নট ইকুৱেট ইথিক্স উইথ দ্য ল ইয়াত কৈছে ল অফেন ইনকৰ্পৰেট ইথিকেল ষ্টেণ্ডাৰ্ডছ বাট ল কেন ডেভিয়েট ফ্ৰম হোৱাট ইজ ইথিকেল এইটো এটা খুব ইম্পৰ্টেণ্ট হয় লক আমি ইথিকেল ষ্টেণ্ডাৰ্ড হিচাপে আমি মেইনটেইন কৰোঁ বা ধৰোঁ কিন্তু ল কেতিয়াবা ইথিকেলৰ পৰা ডেভিয়েট হ'ব পাৰে এটা এক্সাম্পল গুড Samaritan laws which ensures help to injured person in accident also incorporates ethical standard. Next, family and teachers. তাৰ আগতে মই কওঁ ল আমি ইথিকেল ষ্টেণ্ডাৰ্ডৰ পৰা ডেভিয়েট হ'ব পাৰে কিছুমান ল এনেকুৱা হ'ব পাৰে যিবোৰ খুব ফ'ৰ্চফুলি চৰকাৰে ইমপ্লিমেণ্ট কৰে যিটো কিন্তু বেছি মেক্সিমাম পিপুলৰ কাৰণে কিন্তু হাৰ্মফুলো হ'ব পাৰে তেনেকুৱা ধৰণৰ বিভিন্ন ল থাকে আৰু সেইবিলাক আমি ইথিকেল বুলি ক'ব নোৱাৰোঁ নেক্সট আহিলে ফেমিলি এণ্ড টিচাৰ্ছ অবভিয়াছলি হয় চাৰিটি বিগিনছ এট হোম গতিকে ফেমিলিৰ পৰাই আমি বিভিন্ন ধৰণৰ যিবিলাক ভাৰ্চু আমি ইনকালকেট কৰোঁ ইথিকেল ভেলুজবিলাক গতিকে ফেমিলি আৰু টিচাৰ্ছ হয় টিচাৰ্ছৰ ওপৰত মই পিছলৈ এটা টিচাৰ্ছ বা ফেমিলিয়ে কিদৰে মানে চিলড্ৰেনৰ ভেলুজ বা ভাৰ্চুছবিলাক ডেভেলপ কৰে সেইবোৰত আলোচনা কৰিম Next is conscience. Conscience is a person's moral sense of right and wrong, viewed as acting as a guide to one's behavior. যিটো আমি কওঁ conscience, আমি conscience-ৰ ওপৰত বেছ কৰি আমি কিছুমান কাম কৰোঁ কেতিয়াবা আমাৰ ইথিকেল ডিলেমাত পৰিলে আমি আমাৰ conscience-ৰ ওপৰত বেছ কৰি পেলাই আমি ডিচিশ্যনটো লওঁ এতিয়া ইয়াত মহাত্মা গান্ধীৰ এক্সাম্পল এটা আছে মহাত্মা গান্ধী চৌৰি চৌৰা ইনচিডেণ্টৰ পাছত নন কৰ্পৰেশ্যন মুভমেণ্টটো উইথড্ৰ কৰি দিছিলে কাৰণ তেওঁ যিটো নন ভাইলেন্সৰ ছাপোৰ্টাৰ আছিল গতিকে তেওঁৰ কনচাইন্সে চৌৰি চৌৰা ইনচিডেণ্টৰ পাছতো নন কৰ্পৰেশ্যন মুভমেণ্টটো চলাই নিয়াটো ভাল নহ'ব বুলি ভাবিছিল আৰু সেইকাৰণে উইথড্ৰ কৰিছিল নেক্সট আহিল ৰোল মডেলছ Role models also can influence ethical values of individual. For example, Lal Bahadur Shastri's simplicity, honesty, integrity, and compassionate behavior appeals to followers even today. ইয়াত যিকেইটা ৱৰ্ড আপোনালোকে দেখিছে এই ৱৰ্ডকেইটা আমি আলোচনা কৰিব লাগিব আমি ভালদৰে জানিব লাগিব মই এটা ভিডিঅ' কমপ্লিটলি কিছুমান ৱৰ্ডৰ ওপৰত বেছ কৰি পেলাই বনাম এপ্টিটিউড এটিটিউড অনেষ্টি ইণ্টিগ্ৰিটি বুলিলে কি বুজা যায় এই বিষয়ে আমি আলোচনা কৰিম নেক্সট আহিলে কনষ্টিটিউশ্যনটো সকলোৱে জানে কনষ্টিটিউশ্যনৰ যিখিনি নীতি আদৰ্শ আইডিয়েলছ হওক বা এছপিৰেশ্যন হওক সেই গোটেইখিনিৰ ওপৰত বেছ কৰি দেশখন চলে গতিকে কনষ্টিটিউশ্যনৰ বাহিৰত যদি আমি কিছুমান কাম কৰোঁ তাক আমি আনএথিকেল বুলি ক'ম গতিকে ফেয়াৰনেছ জাষ্টিছ ইকুৱেলিটি নন ডিছক্ৰিমিনেশ্যন ডিউটি টু প্ৰটেক্ট এনভাইৰনমেণ্ট আৰ চাম
ethical values provided in the Indian Constitution. It is important. Next is judiciary. Judiciary also lays down ethical standards to various judgment. Example, in the Sabarimala temple case, the Supreme Court of India upheld the right to equality, allowed women to enter the temple and worship the deity. গতিকে এইকেইটা আমি পালোঁ. নেক্সট আহিলে ইথিক্স ইন প্ৰাইভেট ৰিলেশ্যনশ্বিপ. খুব ইম্পৰ্টেণ্ট হয়. আমি এই পইণ্টছবোৰ জানিলে মই এটা আইডিয়া দিব খোজোঁ. ইথিক্সৰ প্ৰত্যেকটো পইণ্ট যদি আমি ভালদৰে বুজি উঠোঁ বা বুজোঁ, আমি তেতিয়া যিকোনো কুৱেশ্যনত আমি বস্তুবোৰ টানি আনি তাত আমি ইনক্লুড কৰিব পাৰিম, লিখিব পাৰিম. আৰু আন ছাবজেক্টতকৈ ইথিক্সৰ এনচাৰবোৰ লিখোঁতে পঢ়িবলৈ শুৱলা হোৱাটো খুবেই প্ৰয়োজনীয়. বাকীবোৰো হ'ব লাগিব, কিন্তু ইথিক্সত আমি এনেই বোলে লিখিছোঁ, কিন্তু কোনো ধৰণৰ মানে পঢ়িলে মিনিংফুল লগা নাই বা বস্তুটো আকৰ্ষণীয় হোৱা নাই, তেতিয়া কিন্তু নম্বৰ খুব কম পোৱা যায়. সেইকাৰণে অলপ ভালদৰে বস্তুখিনি আপোনালোকে চাব লাগিব. এতিয়া ইথিক্স ইন প্ৰাইভেট ৰিলেশ্যন, চাম ইম্পৰ্টেণ্ট ভেলুজ ইন প্ৰাইভেট. অভিয়াছলি আমি এইকেইটা প্ৰায় নিজেও জানো. প্ৰথম হ'ল কেয়াৰ. ইট মিনছ ডিছপ্লেইং কাইণ্ডনেছ এণ্ড কনচাৰ্ণ ফৰ আদাৰ্ছ. শব্দবিলাকৰ মিনিংটো চাব. ট্ৰাষ্টৰ মিনিং আমি সকলোৱে জানো. নেক্সট আহিলে ট্ৰুথফুলনেছ, মিউচুৱেল ৰেচপেক্ট, ল অফ ইণ্টিগ্ৰিটি. ইণ্টিগ্ৰিটিটো খুব ইম্পৰ্টেণ্ট হয়. পাৰ্চন শুডণ্ট লাই এণ্ড কিপ হিজ প্ৰমিছ. ইণ্টিগ্ৰিটিত থকা মানুহ, অৰ্থাৎ যিবোৰ মানুহ ইণ্টিগ্ৰিটি প্ৰিন্সিপলৰ দ্বাৰা গাইডেড হয়, তেওঁলোকে যিকোনো ছিটুৱেশ্যনতে তেওঁলোকে সদায় যিটো উচিত সেই কামটোৱেই কৰিব. এ পাৰ্চন উইথ ইণ্টিগ্ৰিটি উইল অলৱেজ ডু দ্য ছেম থিং ইৰেছপেক্টিভ অফ এনি ছিটুৱেশ্যন. যেনেকুৱা ছিটুৱেশ্যনেই হওক, তেওঁ যিখিনি আইডিয়েলিটি হয় বা যিখিনি আদৰ্শ সেইখিনি সদায় ছেম ৰাখিব. নেক্সট আহিল গ্ৰেটিটিউড. ইফ এনি ওৱান হেজ হেল্প, পাৰ্চন শ্বুড কিপ ডেট ইন মাইণ্ড. গতিকে ইয়াত এই গোটেইকেইটা চাব. লয়েলিটি, লাভ, ৰেছপনচিবিলিটি এণ্ড একাউণ্টেবিলিটি, টলাৰেঞ্চ এণ্ড একচেপ্টেঞ্চ. এই গোটেইকেইটা হৈছে ইম্পৰ্টেণ্ট ভেলুজ, প্ৰাইভেট লাইফৰ ইম্পৰ্টেণ্ট ভেলুজ হয়. গতিকে ইয়াত ধুনীয়াকৈ দিয়া আছে, আপোনালোকে নিজে পঢ়ি চাব এবাৰ. গোটেইকেইটা আমাৰ পাৰ্চনেল লাইফত খুবেই প্ৰয়োজনীয় হয়, পাৰ্চনেল যিটো প্ৰাইভেট ৰিলেশ্যনশ্বিপৰ কাৰণে. গতিকে নেক্সট আহোঁ আমি এটা ইয়াত বাক্য মই দিছোঁ. হিউমেন বিংছ আৰ ছ'চিয়েল এনিমেলছ, চ' উই ইণ্টাৰেক্ট উইথ ইচ আদাৰ এণ্ড হুৱেন উই ইণ্টাৰেক্ট উইথ ইচ আদাৰ উই এষ্টাব্লিছ ছাম ৰিলেশ্যন. গান্ধী ছেইড, ফৰ এচিভিং এ নন ভাইলেণ্ট এণ্ড ট্ৰুথফুল ছ'চাইটি ইট ইজ ইম্পৰ্টেণ্ট টু হেভ গুড ৰিলেশ্যনশ্বিপ. ভেৰি ইম্পৰ্টেণ্ট হয়. ৰিলেশ্যনশ্বিপছ আৰ বেছড অন 4 প্ৰিন্সিপল: ৰেচপেক্ট, আণ্ডাৰষ্টেণ্ডিং, একচেপ্টেঞ্চ এণ্ড এপ্ৰিচিয়েশ্যন. এইকেইটা মিনিং আপোনালোকে নিশ্চয় জানে. নেক্সট আহিল ইথিক্স ইন প্ৰাইভেট ৰিলেশ্যনশ্বিপ আৰ জেনেৰেলি ডাইৰেক্টেড বাই ইণ্ডিভিজুৱেল ভাৰ্চুছ. গতিকে প্ৰাইভেট ৰিলেশ্যনশ্বিপ এটা কেনেধৰণে চলিব, তাত থকা ইথিক্সখিনি কি হয়. প্ৰথম আহিল ইণ্ডিভিজুৱেল ভাৰ্চুছ ছাচ এজ ট্ৰুথফুলনেছ, অনেষ্টি আৰ ইম্পৰ্টেণ্ট ফেক্টৰ্ছ ইন ডিচাইডিং ইথিক্স ইন প্ৰাইভেট ৰিলেশ্যনশ্বিপ. Next, religion. Those who are religious and theists accept divine commands and follow them in their personal life to please God in order to attain salvation. 10 commandment of Bible is source of guidance for Christian for their behavior with family, neighbor, society at large. গতিকে এতিয়া খ্ৰীষ্টিয়ানৰ কাৰণে এটা বেলেগ হ'ব পাৰে, হিন্দুৰ কাৰণে বেলেগ হ'ব পাৰে. গতিকে ৰিলিজনৰ ওপৰত বেছ কৰিও এটা প্ৰাইভেট ৰিলেশ্যনশ্বিপ চলিব পাৰে. ৰিলিজন থাকিব, ইণ্ডিভিজুৱেল ভাৰ্চু. থাৰ্ডত আহিব ছ'চিয়েল নৰ্মছ আছে. ছাম অফ দ্য ভেলুজ আৰ অলছ' লাৰ্ণ ফ্ৰম এনভাইৰমেণ্টেল ফেক্টৰ্ছ ডেট ইনফ্লুৱেঞ্চ হিউমেন বিংছ ছাচ এজ ফেমিলি, পিয়াৰ গ্ৰুপ, ছ'চাইটি. চাইল্ড লাৰ্ণছ ফ্ৰম হিজ পেৰেণ্ট হাউ ওৱান শ্বুড বিহেভ উইথ এল্ডাৰ্ছ ইন ফেমিলি. গতিকে ছ'চিয়েল নৰ্মছৰ ওপৰতো ডিপেণ্ড কৰে যিটো প্ৰাইভেট ৰিলেশ্যনশ্বিপ হয়. ফেমিলি এটাত কেনেকৈ আমি ডাঙৰ হৈছোঁ বা পিয়াৰ গ্ৰুপছৰ মাজত আমাৰ কেনেকুৱা ধৰণৰ ৰিলেশ্যন বা কেনেকুৱা ধৰণৰ বিহেভিয়াৰ ডেভেলপ হৈছে, ছ'চাইটিত আমি কেনেকৈ আছোঁ, এই গোটেইবিলাকৰ ওপৰত বেছ কৰি আমাৰ যিটো প্ৰাইভেট ৰিলেশ্যনশ্বিপৰ ইথিক্স সেইখিনি গঢ় লৈ উঠে. নেক্সট, ল অফ দ্য লেণ্ড, অৰ্থাৎ আমি আমাৰ ইণ্ডিয়াৰ ক্ষেত্ৰত কনষ্টিটিউশ্যন ক'ব পাৰোঁ. গতিকে এইটো এটা ইম্পৰ্টেণ্ট হয়, ল অফ দ্য লেণ্ড. নেক্সট আহিল ইম্পৰ্টেঞ্চ অফ ইথিক্স ইন প্ৰাইভেট ৰিলেশ্যনশ্বিপ. প্ৰাইভেট ৰিলেশ্যনশ্বিপত ইথিক্সৰ ইম্পৰ্টেণ্ট কি কাৰণে হয়. প্ৰথম আছে লিডছ টু লিভিং এ গুড লাইফ, ইনেবল ইণ্ডিভিজুৱেল টু চেল স্মুথলি থ্ৰু দ্য ডিফিকাল্ট টাইম. নেক্সট, ৰাইট ডিচিশ্যন. চ' ইথিক্স আমাৰ প্ৰাইভেট ৰিলেশ্যনশ্বিপত খুব ইম্পৰ্টেণ্ট হয়. যিকোনো এটা ডিচিশ্যন ল'বৰ কাৰণে ইথিক্সে আমাক হেল্প কৰিব. এটা ভাল লাইফ আমি জীয়াবৰ কাৰণে আমাৰ ইথিক্স লাগিব.
নেক্সট কেৰেক্টাৰ ডেভেলপমেণ্টৰ কাৰণে আমাৰ ইথিক্স প্ৰয়োজন হয় প্ৰাইভেট ৰিলেশ্যনশ্বিপত ইথিকেল লেচনছ ফৰ চিলড্ৰেন ইথিকেল লিভিং ইন প্ৰাইভেট ৰিলেশ্যনশ্বিপ বা ৰিলেশ্যনছ স্পেচিয়েলি উইথ হোম ইনফ্লুৱেঞ্চেছ দ্য বিহেভিয়াৰ অফ চিলড্ৰেন অবভিয়াছলি এইটো মই আগতে কৈছোঁ চাৰিটি বিগিনছ এট হোম নেক্সট আহিল একচেপ্টেঞ্চ ইন প্ৰাইভেট পাব্লিক লাইফ ইথিক্স ইন পাৰ্চনেল ৰিলেশ্যনশ্বিপ মেক্স এ পাৰ্চনেলিটি মোৰ একচেপ্টেবল ইন পাব্লিক লাইফ গতিকে যিসকল ব্যক্তিৰ পাৰ্চনেল ৰিলেশ্যনশ্বিপত ইথিক্সৰ ভেলু দিয়া হয় তেওঁলোকে পাব্লিক লাইফতো খুব মানুহৰ দ্বাৰা একচেপ্টেবল হয় এনেকুৱা ধৰণৰ কুৱেশ্যন এটা মেইনছত পাইছিলোঁ যে তুমি ভাবানে যে পাব্লিক লাইফত মানে একজেক্টলি মই পাহৰিছোঁ মানে ইথিক্সটো পাব্লিক লাইফত এপ্লিকেবল হ'বলৈ হ'লে সেই ব্যক্তিজনে নিজৰ পাৰ্চনেল লাইফত ইথিক্স থকাটো প্ৰয়োজনীয় হ'ব নাই গতিকে মই সেইটো ছাপৰ্টত লিখিছিলোঁ মই এনেধৰণে লিখিছিলোঁ একজেক্ট কুৱেশ্যনটো মই পাহৰিছোঁ আপোনালোকে যদি মনত আছে কমেণ্ট কৰিব কিন্তু মোৰ মনত পৰা ধৰণে মই বস্তুটো এনেকৈ লৈ গৈছিলোঁ যে হঠাতে যদি অকল পাব্লিক লাইফত আমি ইথিকেল বিহেভিয়াৰ ফ'ল' কৰোঁ কিন্তু আমি পাৰ্চনেল লাইফত নকৰোঁ তেন্তে সেইটো কেতিয়াও সম্ভৱ হ'ব নোৱাৰে গতিকে আমাৰ দুইটা ক্ষেত্ৰতে লাগিব সেই কথাটো মই ধুনীয়াকৈ লিখিছিলোঁ নেক্সট আহিলে মোৰ টলাৰেঞ্চ ফৰ ইম্পাৰফেকশ্যন পিপুল ইউজ টু হেভ হাই ইণ্ডেক্স অফ টলাৰেঞ্চ ফৰ ইম্পাৰফেকশ্যন ইন প্ৰাইভেট ৰিলেশ্যনশ্বিপ বিকজ অফ মিউচুৱেল ট্ৰাষ্ট লাভ এণ্ড ডিপেণ্ডেঞ্চ গতিকে এই 6টা পইণ্ট মনত ৰাখিব নেক্সট আহিব ইথিক্স ইন পাব্লিক ৰিলেশ্যনশ্বিপ আৰু তাতে আমি খুব গুৰুত্বপূৰ্ণ নলান কমিটিৰ যিকেইটা প্ৰিন্সিপল 7টা প্ৰিন্সিপল আমি পাম সেইটো খুবেই জৰুৰী হয় সেই পইণ্টছকেইটা লৈ আমি যিকোনো কুৱেশ্যনত আমি লিখিবলৈ পাৰিম ইথিক্সৰ বিষয়ে আৰু তাক মনত ৰখাৰ উপায়ো থাকিব শ্বৰ্ট টেকনিক আপোনালোকে ইউজ কৰিব পাৰিব পিছত মই দি আছোঁ কিন্তু এতিয়া আপোনালোকে এইখিনি চাব ইথিক্স ইন পাব্লিক লাইফ ইজ এনিথিং ডেট ইজ চিটুৱেটেড ইন অকাৰ্ছ ইন এণ্ড ইণ্টাৰেক্ট উইথ পাব্লিক ডমেইন চ' পাব্লিক লাইফ বুলি ক'লে পাব্লিক ডমেইনত পাব্লিক প্লেচেছতেই হওক বা থ্ৰু মিডিয়া হওক মুঠতে পাব্লিক লাইফ বুলি ক'লে মানুহৰ লগত ইণ্টাৰেক্ট কৰা বা পাব্লিক ডমেইনত থকা এইটো বুজায় নেক্সট আহিব ইট ইজ ইণ্টেণ্ডেড ফৰ লাৰ্জ অডিয়েঞ্চ টু কনজিউম এণ্ড পাৰ্টিচিপেট ইন ৰাডাৰ দেন ফৰ স্মল এক্সক্লুচিভ অডিয়েঞ্চ ইথিক্স ইন পাব্লিক ৰিলেশ্যনশ্বিপ ইনক্লুডছ ইথিকেল ভেলুজ অৰ মৰেল ষ্টেণ্ডাৰ্ডছ ফ'ল'ড বাই ইণ্ডিভিজুৱেল ইন ৰেচপেক্ট অফ ইণ্টাৰেকশ্যন বিজনেছ ডিলিং ইন হিজ হাৰ প্ৰফেশ্যনেল লাইফ গতিকে আমি পাব্লিক লাইফৰ ইথিক্সৰ কথা আমি এইকাৰণে পঢ়া জৰুৰী হয় আমি এজ এ অফিচাৰ আমি যেতিয়া ৰিকুইট হ'ম বা এতিয়া মই হৈছোঁ গতিকে প্ৰফেশ্যনেল লাইফত আমি পাব্লিকৰ লগত যেতিয়া ইণ্টাৰেকশ্যন কৰিম বা পাব্লিকৰ লগত ডিল কৰিম তেতিয়া আমাৰ কি কি ইথিকেল প্ৰিন্সিপল ফ'ল' কৰিব লাগিব গতিকে আমি পাব্লিকক সহায় কৰাটো আমাৰ খুবেই জৰুৰী গতিকে পাব্লিক ৰিলেশ্যনটো ভাল হ'ব সেই বিষয়ে আমি ইয়াত পঢ়িম নেক্সট আহিল ইথিক্স ইন পাব্লিক ৰিলেশ্যনশ্বিপ আৰ গভাৰ্ণ বাই পাৱাৰ ফৰ এক্সাম্পল ৰিলেশ্যনশ্বিপ বিটুইন 3 অৰ্গেনছ অফ গভৰ্ণমেণ্ট নেক্সট ৰিলেশ্যনশ্বিপ অফ চিভিল ছাৰ্ভেণ্ট উইথ চিটিজেন এই এক্সাম্পলকেইটা পাৱাৰৰ দ্বাৰা গভাৰ্ণ হয় পাব্লিক ৰিলেশ্যনশ্বিপটো ইথিক্স ইন পাব্লিক ৰিলেশ্যনশ্বিপ নেক্সট আহিল এনি ফ্ৰেমৱৰ্ক অফ ইথিকেল বিহেভিয়াৰ মাষ্ট ইনক্লুড দ্য ফলোয়িং এলিমেণ্টছ কি লাগিব এলিমেণ্টছকেইটা আমি চাম এতিয়া খুব জৰুৰী পাৰ্চনেল ইণ্টাৰেষ্ট টু এভইড কনফ্লিক্ট বিটুইন পাব্লিক ইণ্টাৰেষ্ট এণ্ড পাৰ্চনেল গেইন গতিকে আমি এই কথাটো মনত ৰাখিব লাগিব আমাৰ পাৰ্চনেল ইণ্টাৰেষ্টটো ডিছক্ল'জ কৰিব লাগিব যাতে পাব্লিক ইণ্টাৰেষ্ট আৰু পাৰ্চনেল গেইনৰ মাজত যাতে কনফ্লিক্ট নহয় সেই কনফ্লিক্টটো নোহোৱাৰ কাৰণে আমাৰ যিখিনি পাৰ্চনেল ইণ্টাৰেষ্ট থাকে সেইখিনি আমি ডিছক্ল'জ কৰাটো বা স্পষ্টকৈ কোৱাটো খুবেই প্ৰয়োজনীয় হ'ব ক্ৰিয়েটিং এ মেকানিজিম ফৰ এনফৰ্চিং দ্য ৰেলিভেণ্ট কোডছ এটা মেকানিজিম লাগিব আমাৰ ৰেলিভেণ্ট কোড সেইখিনি আমি পিছত পঢ়িম চিভিল ছাৰ্ভিচ কোডখিনি লাগিব চিভিল ছাৰ্ভিচ যিখিনি কোড অফ কণ্ডাক্ট আছে চিভিল ছাৰ্ভিচ কোড অফ কণ্ডাক্ট আছে অল ইণ্ডিয়া ছাৰ্ভিচ কোড অফ সেইখিনি খুব জৰুৰী হয় পৰীক্ষাৰ কাৰণেও গতিকে সেইখিনি আমি পিছত চাম নেক্সট প্ৰভাইডিং নৰ্মছ ফৰ কোৱালিফাইং এণ্ড ডিছকুৱালিফাইং এ পাব্লিক ফাংচনেৰী ফ্ৰম অফিচ গতিকে কোৱালিফাইং আৰু ডিছকুৱালিফাইঙৰ কিছুমান নৰ্মছ থাকিব লাগিব তেতিয়াহে এই 3টা প্ৰিন্সিপল থাকিলেহে আমাৰ কামত আহিব গতিকে আমি নলান কমিটিৰ 7টা প্ৰিন্সিপল এতিয়া আমি চাম পাব্লিক লাইফৰ খুব জৰুৰী হয় এইটো পৰীক্ষাৰ কাৰণে খুব জৰুৰী ইয়াত দিছে ইন অনাৰ অফ ইটছ ফাৰ্ষ্ট চেয়াৰমেন লৰ্ড নলান দ্য কমিটি অফ ষ্টেণ্ডাৰ্ডছ ইন পাব্লিক লাইফ ৱাজ অকেজনেলি ৰিফাৰ্ড টু দ্য নলান কমিটি গতিকে ইয়াত কি আছে চেল্ফলেছনেছ ইণ্টিগ্ৰিটি অবজেক্টিভিটি এনেকৈ 7টা প্ৰিন্সিপল মই ইয়াৰ শ্বৰ্ট
এটা নিমনিক্স বনাইছিলোঁ এট প্ৰেজেণ্ট পাহৰিছোঁ মই আপোনালোকক দিম নেক্সট ভিডিঅ'ত মই সেইটো জনাম কিন্তু এই পইণ্টকেইটা খুব জৰুৰী হয় চেল্ফলেছনেছ বুলিলে কি বুজা যায় সেইখিনি আমি চাব লাগিব হোল্ডাৰ্ছ অফ পাব্লিক অফিচ শুড টেক ডিচিশ্যন ছ'লি ইন টাৰ্মছ অফ পাব্লিক ইণ্টাৰেষ্ট গতিকে নিজৰ যিটো স্বাৰ্থৰ কাৰণে আমি কাম নকৰি পেলাই আমি পাব্লিক ইণ্টাৰেষ্টৰ কাৰণে কাম কৰিব লাগিব স্বাৰ্থহীনভাৱে কাম কৰিব লাগিব নেক্সট দে শুড নট ডু ছ' ইন অৰ্ডাৰ টু গেইন ফাইনেন্সিয়েল এণ্ড আদাৰ মেটেৰিয়েল বেনিফিটছ ফৰ দেমছেল্ফ দেয়াৰ ফেমিলি অৰ দেয়াৰ ফ্ৰেণ্ড নিজৰ বন্ধু ফেমিলি বা নিজৰ বেনিফিটৰ কাৰণে কেতিয়াও কৰিব নালাগিব ফাইনেন্সিয়েল বেনিফিটেই হওক বা আদাৰ বেনিফিটেই হওক নেক্সট আহিল ইণ্টিগ্ৰিটি খুব জৰুৰী হয় ইন দ্য practice of being honest and showing a consistent and uncompromising adherence to moral and ethical principle integrity বুলি ক'লে যিকোনো এজন ব্যক্তি যি পাৰ্চনজনৰ ইণ্টিগ্ৰিটি যদি আমি আছে বুলি কওঁ অৰ্থাৎ তেওঁ মৰেল প্ৰিন্সিপলৰ দ্বাৰা গাইডেড হয় মৰেলিটিৰ দ্বাৰা গাইডেড হয় আৰু তেওঁ যিকোনো চিটুৱেশ্যনতে তেওঁৰ সেই ইণ্টিগ্ৰিটি নেচাৰটো সদায় মেইনটেইন কৰিব অৰ্থাৎ মই এজন টিচাৰ আজি মই ধৰি ল'লোঁ স্কুলৰ এজন হিন্দু ছাত্ৰ বা আন এটা ৰিলিজনৰ ছাত্ৰ মই দুইজনকে কিন্তু যেতিয়া সমানে বিহেভ কৰিম সমানে তেওঁলোকক হেল্প কৰিম ধনী হওক দুখীয়া হওক বা মোৰ নিজৰ ৰিলিজন হওক বা বেলেগ ৰিলিজনৰ হওক অৰ্থাৎ তেতিয়া মই ক'ম যে আই এম উইথ ইণ্টিগ্ৰিটি গতিকে মোৰ ইণ্টিগ্ৰিটি নেচাৰ এটা আছে বুলি মই তেতিয়া সেই ব্যক্তিজনক ক'ম বা মোৰ নিজকে ক'ম গতিকে ইণ্টিগ্ৰিটিটো খুব জৰুৰী হয় ইয়াত এটা ধুনীয়া এক্সাম্পল দিছে মহাত্মা গান্ধী এণ্ড আব্ৰাহাম লিংকন ৱেৰ exemplary leaders who were famous for their integrity. Both in times of crisis adhered with their values like Lincoln sticking to abolition of slavery and Gandhi towards non-violence. গতিকে গান্ধী এজন ইণ্টিগ্ৰিটি থকা পাৰ্চন বুলি আমি ক'ম যিদৰে তেওঁ নন ভাইলেন্সৰ ছাপৰ্টাৰ আছিল গতিকে নন ভাইলেন্স মুভমেণ্টটো যেতিয়া চৌৰি চৌৰাৰ ইনচিডেণ্ট হৈছিল তেওঁ আকৌ সেই যিটো মুভমেণ্ট সেইটো উইথড্ৰ কৰিছিল কাৰণ তেওঁ প্ৰিন্সিপলৰ দ্বাৰা গাইডেড হয় নেক্সট আহিল অবজেক্টিভিটি আমি কি সকলোৱে জানো আমি অবজেক্টিভ কুৱেশ্যন ছাবজেক্টিভ কুৱেশ্যন বুলি কওঁ অবজেক্টিভ বুলি ক'লে ইট মিনছ টেকিং ডিচিশ্যন বেছড অন এষ্টাব্লিছ ফেক্ট এণ্ড ফিগাৰ্ছ আদাৰ দেন পাৰ্চনেল অপিনিয়ন এণ্ড বায়াছ অৰ্থাৎ নিজৰ যি মতামত বা বায়াছনেছৰ পৰা আঁতৰি যেতিয়া আমি এষ্টাব্লিছ ফেক্ট আৰু ফিগাৰ্ছৰ ওপৰত ডিপেণ্ড কৰি আমি কিবা এটা ডিচিশ্যন ল'ম তাক ক'ব অবজেক্টিভিটি থকা বুলি ক'ব গতিকে এক্সাম্পল আমি চাম কৈছে ইন কেৰিং আউট পাব্লিক বিজনেছেছ ইনক্লুডিং মেকিং পাব্লিক এপইণ্টমেণ্টছ এৱাৰ্ডিং কণ্ট্ৰেক্টছ ৰিকমেণ্ডিং ইণ্ডিভিজুৱেলছ ফৰ ৰিৱাৰ্ডছ এণ্ড বেনিফিট হোল্ডাৰ্ছ অফ পাব্লিক অফিচ শুড মেক চইচেছ অন মেৰিট এইটো এটা খুব জৰুৰী হয় নেক্সট আহিল একাউণ্টেবিলিটি Holders of public office are accountable for their decision and actions to the public must submit themselves to whatever scrutiny is appropriate to their office. The accountability বস্তুটো আসলে খুব জৰুৰী হয় যিকোনো এটা সিস্টেম ট্ৰান্সপাৰেন্ট হ'বলৈ হলে accountability খুবেই প্ৰয়োজনীয় এটা ক্ৰাইটেৰিয়া হয় এতিয়া যি ধৰণে APSC এক্সামটো এটা ট্ৰান্সপাৰেন্ট হৈছে এইবাৰটো ইভেন যিখন MCQ আমি প্ৰিলিমিনেৰী দিওঁ তাৰ এটা জেৰক্স অৰ্থাৎ কপিও ষ্টুডেণ্টৰ হাতত ৰাখিব দিছে গতিকে এনেকুৱা চিষ্টেমবিলাকে বস্তুবোৰ ট্ৰান্সপাৰেণ্ট কৰে আৰু ট্ৰান্সপাৰেণ্ট হ'লেহে একাউণ্টেবিলিটি থাকিব এতিয়া কথা হ'ল আমি এটা লাষ্ট যিটো ডিছকাশ্যন কৰিছিলোঁ ভিডিঅ'ত সাইমেলটেনিয়াছ ইলেকশ্যনৰ বিষয়ে সাইমেলটেনিয়াছ ইলেকশ্যন হ'লে তাৰ এটা ড্ৰবেক পাইছিলোঁ ৰিডিউচ একাউণ্টেবিলিটি মানে মই এতিয়া অফিচাৰ হয় মই অফিচাৰ হিচাপে মোৰ যিটো কৰ্মক্ষেত্ৰ মই সেই ক্ষেত্ৰত মোৰ কামখিনিৰ ক্ষেত্ৰত মই একাউণ্টেবল হয় নাই বা মই ৰাইজৰ কাৰণে যদি কিবা এটা কাম কৰিছোঁ মই একাউণ্টেবিলিটি মেইনটেইন কৰিছোঁ নাই অৰ্থাৎ মই মোৰ নিজৰ কামৰ ক্ষেত্ৰত গুৰুত্ব দিছোঁ নাই সেই বস্তুটো খুবেই জৰুৰী হয় গতিকে একাউণ্টেবিলিটি অনাৰ কাৰণে ৰাইট টু ইনফৰমেশ্যন এটা মনত ৰাখিব পাৰোঁ আমি ৰাইট টু ইনফৰমেশ্যন যিখন এক্ট হয় সেই এক্টখনে একাউণ্টেবিলিটি অনাত সহায় কৰিছিল গতিকে এনেকুৱা ধৰণৰ কিছুমান বস্তু আমি পিছত পঢ়িবলৈ পাম নেক্সট আহিল অপেননেছটো সকলোৱে আমি জানো হোল্ডাৰ্ছ অফ পাব্লিক অফিচ শুড বি এজ অপেন এজ পচিবল এবাউট অল ডিচিশ্যন এণ্ড একশ্যনছ দে টেক গতিকে এজন চিভিল ছাৰ্ভেণ্ট হিচাপে যিহেতু আমি পাব্লিক আৰু
চৰকাৰৰ মাজত এটা মেডিয়েটৰ, অৰ্থাৎ আমি ব্ৰিজ হিচাপে কাম কৰোঁ চৰকাৰৰ মাজত আৰু মানুহৰ মাজত ব্ৰিজ হিচাপে। গতিকে আমাৰ অপেননেছ থকাটো খুবেই প্ৰয়োজনীয় হয়। একাউণ্টেবিলিটি, ট্ৰান্সপাৰেণ্ট হোৱাটো বা ইথিকেল বিহেভিয়াৰ মেইনটেইন কৰাটো, এই গোটেইখিনি খুব জৰুৰী হয়। ইণ্টিগ্ৰিটি থাকিব লাগিব, অনেষ্টি থাকিব লাগিব। আৰু নেক্সট পইণ্টটো পাম অনেষ্টি। অনেষ্টি সকলোৱে জানো, ইট কেন বি ডিফাইন এজ বিং ট্ৰাষ্টৱৰ্ডি, লয়েল, ফেয়াৰ এণ্ড চিনচিয়াৰ। গুৰুত্বপূৰ্ণ হয়। অনেষ্টিৰ ক্ষেত্ৰত মই এটা মোৰ ইণ্টাৰভিউৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছিলোঁ। মোক যদি সোধে যে লিডাৰশ্বিপ কোৱালিটি কি থকাটো প্ৰয়োজনীয়, বা চিভিল ছাৰ্ভেণ্ট আপুনি যে হ'ব আহিছে, আপোনাৰ কি কোৱালিটি আছে বুলি ভাবে, তেতিয়া মই অবভিয়াছলি ক'লোহেঁতেন অনেষ্টিটো মই এটা ক'লোহেঁতেন। কিন্তু অনেষ্টিৰ ক্ষেত্ৰত মোক তেতিয়া কাউণ্টাৰ কুৱেশ্যন সুধিলেহেঁতেন যে আপুনি নিজকে অনেষ্টি বুলি কেনেকৈ ক'ব, অনেষ্টিটো আপোনাৰ আছে বুলি কেনেকৈ ক'ব। তেতিয়া মই এটা এক্সাম্পল ৰাখিছিলোঁ বা মই নিজেই ভাবিছিলোঁ নিজৰ ক্ষেত্ৰত। সেইটো হ'ল যে যিহেতু মই যেতিয়া মেইনছৰ প্ৰিপেৰেশ্যন কৰিছিলোঁ, মেইনছৰ প্ৰিপেৰেশ্যন কৰাৰ সময়ত মই 2 মাহৰ উইদাউট চেলাৰী ছুটি লৈছিলোঁ। গতিকে মই সেই ক্ষেত্ৰত মই অনেষ্টি মেইনটেইন কৰা বুলি এইকাৰণে ভাবিম যে মই যদি হেড ছাৰৰ লগত বা ষ্টাফৰ লগত যদি মই মিলি মই জবটোলৈ নগৈ যদি চেলাৰী ল'লোহেঁতেন, তেন্তে মই সেইটো ডিজনেষ্ট হ'লহেঁতেন। যিহেতু মই মোৰ নিজৰ ছাৰ্ভিচটো দিয়া নাই স্কুলত সেই 2 মাহ, গতিকে মই চেলাৰী লোৱাটো যুক্তিযুক্ত নহয়। গতিকে সেইটো এটা অনেষ্টিৰ এক্সাম্পল হ'ব পাৰে। মই তেনেধৰণে ইণ্টাৰভিউৰ কাৰণে এটা এনচাৰ প্ৰিপেয়াৰ কৰিছিলোঁ। নেক্সট আহিব লিডাৰশ্বিপ। হোল্ডাৰ্ছ অফ পাব্লিক অফিচ শ্বুড প্ৰমোট এণ্ড ছাপৰ্ট দিছ প্ৰিন্সিপলছ বাই লিডাৰশ্বিপ এণ্ড এক্সাম্পল এটা ইয়াত দিয়া আছে, আপোনালোকে চাব। IPS অফিচাৰ হাৰ্ছ পোডাৰ্ছ ইন'ভেটিভ পলিচিং ষ্ট্ৰেটেজিজ হেভ অন হিম ৱাইড স্প্ৰেড এক্লেইম। গতিকে এইকেইটাই আমাৰ 7টা প্ৰিন্সিপল খুব জৰুৰী হয়, সেইকেইটা মনত ৰাখিব। লাষ্টত মই এটাই কথা ক'ম, মই ইথিক্সৰ যি চিৰিজ, সেই চিৰিজটো মই অবভিয়াছলি চলাই নিম। মাজে মাজে মেইনছৰ কাৰণে যিখিনি ইম্পৰ্টেণ্ট টপিকছ ডিছকাছ কৰিম। গতিকে আপোনালোকেও পঢ়ি যাওক, আৰু বিশেষকৈ কমেণ্ট কৰিলে ভাল লাগিব যে বস্তুখিনি বুজাত সহায় হৈছে নাই। লাষ্ট যিটো ইথিক্সৰ ভিডিঅ' আছিল, তাত বহুতো ছাত্ৰ ছাত্ৰীয়ে কৈছে যে তেওঁলোকে বুজি পাইছে। গতিকে বুজি পোৱা বুলি জানি মোৰ নিশ্চয় ভাল লাগিছে। এই ভিডিঅ'টো যিসকলে পোনপ্ৰথমবাৰৰ বাবে চাইছে, তেওঁলোককো কৈছোঁ আপোনালোকে আপোনালোকৰ যিখিনি প্ৰব্লেমছ আছে সেই প্ৰব্লেমছখিনি কমেণ্ট কৰিব। কিবা যদি ডাউটছ আছে পৰীক্ষাটোক লৈ বা প্ৰিপেৰেশ্যনক লৈ, সেই বিষয়ে ক'ব, মই তেতিয়া আপোনালোকক গাইড কৰিম। আৰু ভিডিঅ'টো যদি চাই ভাল পালে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদি পোনপ্ৰথমবাৰৰ বাবে ভিডিঅ'টো চাইছে। আজিলৈ ইমানতে থ'লোঁ, আকৌ নতুন ভিডিঅ' এটাৰ সৈতে লগ পাম। ধন্যবাদ।